অসম বাখিলে দিবল লৈছো বিগ ব্রেকিং জি সকল মানুহে কৃষি কাৰ্য লগত জড়িত হৈ সকল মানুহে ভিডিওটো ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিওটো স্কিপ নকৰি প্ৰথমৰ পৰা হেক লৈ চাব কিয়নো অসম চৰকাৰৰ ফালৰ পৰা জারি কৰা হৈছে এখন নতুন আঁচনি অসমৰ কৃষক ৰাইজে কিন্তু এই আঁচনিৰ জৰিয়তে লাভান্বিত হ'ব পাৰিব তো অসম চৰকাৰে অসমৰ কৃষক ৰাইজসকলৰ কাৰণে নতুনকৈ কি আঁচনি ঘোষণা কৰিছে বিস্তাৰিত জানিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব তো বলক ভিডিঅ'টো আৰম্ভ কৰি এতিয়া আমি ষ্টেপ বাই ষ্টেপ জানি লওঁ অসম চৰকাৰে নতুনকৈ কি আঁচনি ঘোষণা কৰিছে তো আপোনালোকে স্ক্ৰীণত চোৱা ধৰণে এখন নটিফিকেশ্যন ইতিমধ্যে জাৰি কৰা হৈছে অসম চৰকাৰৰ ফালৰ পৰা ইয়াতে কি লিখা আছে পঢ়ি শুনাই দিছোঁ ইয়াতে লিখা আছে কৃষি খণ্ডত নৱজাগৰণৰ উদ্দেশ্যেৰে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসম চৰকাৰে ধান ক্ৰয়ৰ শেহতীয়াকৈ কৃষকসকলক লাভান্বিত কৰি উদগনি জনাইছিল এইবাৰ ধাৰাবাহিকত্ব ৰক্ষা কৰি সৰিয়হ ক্ৰয়েৰে কৃষকক সকাহ প্ৰদানৰ এক অভিলাষী পদক্ষেপ গ্ৰহণ কৰিছে অসম চৰকাৰে তাৰপিছত কোৱা হৈছে কৃষকৰ আয় বৃদ্ধি নতুন যোজনা অসম চৰকাৰে কিন্তু কৃষকৰ আয় বৃদ্ধি কৰিব বিচাৰে কৃষকৰ আয় বৃদ্ধিৰ বাবে নতুন আঁচনি বা যোজনা আৰম্ভ কৰিছে তাৰপিছত কোৱা হৈছে কৃষি বিভাগৰ দ্বাৰা অসমৰ ৰাজ্যিক কৃষি সামগ্ৰী বিপণনৰ পৰিষদৰ জৰিয়তে কিন্তু এই আঁচনিৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কৃষকৰ পৰা অসম চৰকাৰে ধানৰ পৰিৱৰ্তে এতিয়া ক্ৰয় কৰিব সৰিয়হক কিন্তু আপোনালোকে অসম চৰকাৰৰ ওচৰত বিক্ৰী কৰিব পাৰিব সৰিয়হ ক্ৰয়ৰ সময়সীমা প্ৰদান কৰিছে 29 মে'ৰ পৰা 26 আগষ্ট 2023ৰ ভিতৰত তাৰপিছত কৈছে প্ৰতি কুইণ্টলৰ মূল্য অসম চৰকাৰে প্ৰদান কৰিব 5,450 টকা তো অসমৰ কৃষক ৰাইজৰ পৰা কিন্তু অসম চৰকাৰে প্ৰতি কুইণ্টল সৰিয়হ 5,450 টকা মূল্যৰে ক্ৰয় কৰিব তাৰপিছত কৈছে কৃষকৰ কৰণীয় কৃষকৰ কৰণীয়ৰ ভিতৰত কৈছে বিক্ৰীৰ বাবে কৃষকসকল সংশ্লিষ্ট পৰ্টেলত পঞ্জীয়ন হোৱাটো বাধ্যতামূলক তাৰপিছত কৈছে জিলা কৃষি বিষয়াৰ কাৰ্যালয়ৰ পৰা প্ৰমাণ পত্ৰ সংগ্ৰহ কৰিব লাগিব তাৰপিছত কোৱা হৈছে কৃষকৰ প্ৰমাণপত্ৰৰ লগতে আধাৰ কাৰ্ড বেংকৰ পাছবুকৰ প্ৰতিলিপি আৰু মোবাইল নম্বৰ সংশ্লিষ্ট কৰ্তৃত্বশীল বিষয়াৰ ওচৰত জমা দিব লাগিব তাৰপিছত কোৱা হৈছে সবিশেষ জানিবলৈ যোগাযোগ কৰক তো এইখন আঁচনিৰ বাবে যদি আপোনালোকে সবিশেষ জানিব বিচাৰে তেন্তে ক'ত যোগাযোগ কৰিব এই বিষয়ত কোৱা হৈছে জিলা কৃষি বিষয়া কৃষি উন্নয়ন বিষয়া তাৰপিছত কোৱা হৈছে উপ মুখ্য কাৰ্যবাহী বিষয়া অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদ সহ বাণিজ্যিক বিষয়া অসম ৰাজ্যিক কৃষি সামগ্ৰী বিপণন পৰিষদ তাৰপিছত কোৱা হৈছে সংশ্লিষ্ট বিষয়া নিয়ন্ত্ৰিত বজাৰ সমিতি তো আপোনালোকে যদি এইখন আঁচনিৰ বিষয়ে সবিশেষ জানিব বিচাৰে তেন্তে এইকেইখন ঠাইত আপোনালোকে যোগাযোগ কৰিব পাৰে তো আজি ইমানেই ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত